দেখা পোৱা গৈছে যে কালিৰ দিনটোত শিক্ষকসকলে কি ধৰণৰ এক প্ৰতিবাদী কাৰ্যসূচী লৈছিল আৰু এই প্ৰতিবাদী কাৰ্যসূচী কালিৰ দিনটোত শিক্ষকসকলৰ যি গৰ্জন কাৰ্যসূচী আছিল সেই গৰ্জন কাৰ্যসূচী বা তেওঁলোকৰ দাবীসমূহে ইতিমধ্যে আচলতে চাৰিওফালে কঁপাই তুলিছিল। ঠিক একেদৰে আজিৰ দিনটোতো দেখা পোৱা গৈছে যে খানাপাৰাৰ পৰা এক বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবৰ বাবে আহি উপস্থিত হৈছে সেই খানাপাৰাত অসমৰ উজনিৰ পৰা নামনিলৈ যিসকল আচলতে ৰান্ধনি সহায়িকাসকল আছে তেওঁলোক আহি ইয়াত উপস্থিত হৈছে আৰু বিভিন্ন তেওঁলোকৰ দাবীসমূহ যিসমূহ দাবী আছে বিগত সময়ছোৱাতো তেওঁলোকে সেই দাবীসমূহ চৰকাৰৰ দৃষ্টিগোচৰ হোৱাকৈ প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু আজিও তেওঁলোকে পুনৰবাৰ আচলতে চৰকাৰৰ দৃষ্টিগোচৰ হোৱাকৈ চৰকাৰে যাতে সেই দাবীসমূহ তেওঁলোকৰ সমাধান কৰিব পাৰে তাৰ বাবে আচলতে আজিৰ দিনটোত এইদৰে খানাপাৰাৰ পৰা তেওঁলোকে এক প্ৰতিবাদী কাৰ্যসূচী লৈছে, দিছপুৰলৈ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী লৈছে আৰু এই মুহূৰ্তত আচলতে যিসকল ইয়াত ৰান্ধনি সহায়িকাসকল আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁলোকৰ মৌলিক দাবীসমূহ কি কি। আৰু আমি খবৰ পাইছোঁ যে আজিৰ দিনটোত ইয়াত হাজাৰ হাজাৰ ৰান্ধনি আৰু সহায়িকা আহি ইয়াত উপস্থিত হোৱাৰ কথা আছিল আৰু ইয়াত দেখা পোৱা গৈছে যে এতিয়া এই মুহূৰ্তত যথেষ্ট সংখ্যক কাণ সহায়িকা আৰু মধ্যাহ্ন ভোজনকাৰী যিসকল লোক আছে তেওঁলোক আহি ইয়াত উপস্থিত হৈছেহি। আমি তেওঁলোকৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম, তেওঁলোকৰ দাবীসমূহ আমি জনাৰ চেষ্টা কৰিম। বাইদেউ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা ধৰণৰ দাবী লৈ আজি আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিবৰ বাবে আহিছে, আপোনালোকৰ মৌলিক দাবীসমূহ কি কি? বিগত সময়ছোৱাতো আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী লৈছে কিন্তু চৰকাৰে এতিয়ালৈকে আপোনালোকৰ দাবীসমূহ কিন্তু মানি লোৱা নাই। আচলতে চৰকাৰখন হৈছে ছেলফিছ চৰকাৰ, আগৰ চৰকাৰো যি আগৰ এতিয়া চৰকাৰো সেই চৰকাৰে প্ৰতিবাদৰ ভাষা বুজি নাপায়। প্ৰত্যেক জিলাৰ পৰা আমাৰ মানুহ আহিছিলে পুলিচ প্ৰশাসনে, আমাৰ মানুহ মৰিয়নি, যোৰহাট, শিৱসাগৰ প্ৰত্যেক জিলাই জিলাই ৰাখি থৈছে। 1500 টকা এখন ঘৰ চলে নেকি আপোনালোকে কওকচোন। আজি যি উপায়েৰে হ'লেও আমাক যিমান প্ৰশাসনে বাধা প্ৰয়োগ কৰিলেও আমি সেই বাধা আমাৰ মাতৃৰ শক্তিৰে আমি পাৰ হৈ সেই বাধা নেওচি আমি গৈ সৰ্বশিক্ষা মিছন ডাইৰেক্টৰ অফিচ আমি সাজু হ'বলৈ সক্ষম হ'ম, ঘেৰাও কৰিম। মানে কাৰণ এইখন অফিচে আমাক প্ৰবঞ্চনা কৰি আহিছে। আজি 17 বছৰে আমি আশা কৰি থাকিলোঁ যে চৰকাৰে আমাক নিশ্চয় গণতান্ত্ৰিকভাৱে যি আন্দোলন কৰি আহিছোঁ এই আন্দোলনৰ তেওঁলোকে কি কৰিলে, এই আন্দোলন আমাৰ ধূলিচাপ কৰিছে। যোৱা বিগত যিটো বাজেট আছিলে এই বাজেটলৈ আমি বহুত আশা কৰি চাইছিলোঁ। শিক্ষামন্ত্ৰী ৰণোজ পেগু ছাৰক আমি কাতৰে হাতযোৰ কৰি ভৰিত পৰি আমি কৈছিলোঁ যে আমাক দৰমহাটো এটা বঢ়াই দিয়ক। গতিকে তেওঁ কৈছিলে যে এমাহৰ ভিতৰতে আপোনালোকৰ দাবীসমূহ পূৰণ কৰিবলৈ সক্ষম হ'ম, আপোনালোকে নিশ্চিন্ত থাকক। ৰণোজ পেগু ছাৰৰ কথা মানি আমি এয়া 3 মাহ হৈ গ'ল বাজেটলৈ বাট চালোঁ, কিন্তু কোনো এখন বাজেটত কোনো এজন বিধায়কে আমাৰ কথা অকণমানো তেওঁলোকে আওকাণ নকৰিলে, আমাৰ বাবে এটা দৃষ্টিগোচৰ নহ'ল। গতিকে অসমৰ এইখন হ'ল পৰিৱৰ্তনকামী চৰকাৰ, এইখন চৰকাৰৰ প্ৰতিবাদৰ ভাষাই বুজি নাপায়, মহিলাৰ মানে আই মাতৃসকলৰ দুৰ্দশাৰ কথা তেওঁলোকে বুজি নাপায়। আচলতে এইখন কি ক'ম, ৰজাই ৰাজতন্ত্ৰ চলি আছে এইখন চৰকাৰৰ, ৰজাই শোষণ কৰাৰ দৰে শোষিত হৈ আছোঁ আমি মহিলাসকল। গতিকে আমি আৰু আমাৰ আৰু ক'বলৈ ভাষা নাই, আমাক আমি জংগীভাৱে সাজু হৈছোঁ আন্দোলন কৰিবলৈ। আমি যি প্ৰকাৰে মূলতঃ দাবী হৈছে, 1 নম্বৰ হৈছে 1500 টকাৰ পৰা 9600 টকা দৰমহাটো বৃদ্ধি কৰিব লাগে, দৰমহাটো প্ৰতি মাহে মাহে আমি পাব লাগে, আৰু দ্বিতীয়তে পেঞ্চন, মেডিকেল ইত্যাদি সুবিধা আমি পাব লাগে। আৰু যদি এইখিনি সক্ষম নহয় গতিকে আমি অনিৰ্দিষ্টকালীন দিনজোৰা আমি ৰাজপথ ঘেৰাও কৰিম, কাৰণ আমাৰ 1,18,998 গৰাকী ৰান্ধনি, আমাৰ পৰিয়ালবৰ্গ মিলি আৰু 5 লাখৰো অধিক আছে। গতিকে আমি এইখন চৰকাৰে আমাক কি বুজাইছে, আমি বহুত আশা কৰি আছিলোঁ যে চৰকাৰে যিখিনি গণতন্ত্ৰী দেশত গণতন্ত্ৰভাৱে আন্দোলন কৰি আছোঁ গতিকে আন্দোলনৰ তেওঁলোকে নিশ্চয় এদিন বুজিব। গতিকে আমাৰ আইসকলক আৰু কিমান কষ্ট দিয়ে, আজি চাওক অসমত আমাৰ ইমান ৰান্ধনিৰ পৰা আমাৰ প্ৰতিবাৰে আন্দোলন দেখি আছে, আপোনালোকে কিমান আহিব ইমান কষ্ট কৰি, হ'লেও আজি যিখিনি আহি আছে আজি 50,000ৰ অধিক ৰান্ধনি আমাৰ গোট খোৱা, কিন্তু ইয়াত প্ৰশাসনে আমাক বাধা দি ৰাখিছে, আমাৰ মানুহখিনি বাটত বাধা দিছে।
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ে কৈছিল নির্বাচনী প্রচারের সময় যে আপনার যুক্ত সমস্যা আছে, রাঁধনী সকলের সহায়িকা সকলের যু সমস্যা আছে, যেতিয়া রাজনৈতিকভাবে সভাত অংশগ্রহণ করব গৈছিল কৈছিল সমস্যা সমাধান করব, কিন্তু এটাও হওয়া নাই। মানে আমি এটা বিশ্বাস করব নোৱাৰো, মিছলিয়া সরকার বলে কলোয়ে আপনার এই মামায় কেতিয়াও ভাগিনিয়াক দুঃখ বুঝি নেপায়। মামায় কৈছিলে, প্রতিশ্রুতি দিছিলে যে ভাগিনিয়াকর দুঃখ বুঝি পাব, কিন্তু আমার আমিও তো ভাগিন, তেওঁলোকৰ আমার দুঃখ কেউ বুঝি নেপায়। 1,00,000 নিবনিয়াক যদি চাকরি দিব পাৰিছে, অরুণোদয় আসনি যদি ধার মারিব পাৰিছে, এই মাইক্রো ফাইন্যান্স যদি ধার মারিব পাৰিছে, তা আমাক 1,500 টকাৰ পৰা 9,600 টকা কেউ মুখ্যমন্ত্রী ডাঙরিয়া নিদিয়ে? আর কুম্ভকরণের নিদ্রাত আমার যিজন আমার শিক্ষামন্ত্রী সেইজন হৈছে কুম্ভকরণ, তেখেতে কুম্ভকরণের নিচিনা তেখেতে টোপনি গৈ আছে। তেখেতে আমাক 3 মাহৰ আগত লগ কৰিছিলে, নৱেম্বৰ মাহত লগ কৰিছিলে তেখেতে, কিন্তু আজি তাৰিখলৈকে আমাক প্ৰতিশ্ৰুতি দি তেখেতেও আমাক কি কৰিছে মানে আমাক আজিলৈকে লগ কৰা নাই। আৰু বিত্তমন্ত্ৰীগৰাকীক আমি বহুত আশা কৰি আছিলোঁ, তেখেত যিহেতু নেকি মহিলা, মহিলাই মহিলাৰ দুখ বুজি পাব, তেখেতো বিত্তমন্ত্ৰীগৰাকীও মানে বহুত ঠগবাজ, তেখেতে আমাৰ কথা নুশুনে, আৰু সেইকাৰণে আজিহে আমাক ৰাখিব। আৰু 1,19,000 ৰান্ধনি কোনদিনা গৈ মিশন ডাইৰেক্টৰ অফিচত বহিম, কোনদিনা গৈ শিক্ষামন্ত্ৰী বাসগৃহত বহিম? আৰু যেতিয়া আমাৰ ৰান্ধনি কিবা এটা হ'ব, তাৰ জগৰীয়া হ'ব আমাৰ মামা আৰু আমাৰ কুম্ভকৰণ ডাঙৰীয়া। দেখা পোৱা গৈছে যে চৰকাৰৰ বিৰুদ্ধে খুব তেওঁলোকৰ আৰু ৰান্ধনি সহায়িকাসকলৰ, আৰু ইতিমধ্যে ইয়াত দেখা পোৱা গৈছে যে ৰান্ধনি সহায়িকাসকলৰ যি প্ৰতিবাদী কাৰ্যসূচী আছে কাহিলি পৰালৈ, এই প্ৰতিবাদী কাৰ্যসূচী কিন্তু বাধা দিবৰ বাবে ইতিমধ্যে আচলতে ইয়াত আৰক্ষীৰ প্ৰশাসন আহি ইয়াত হস্তম হৈছে, আৰু কোনোপধ্যে আচলতে তেওঁলোকৰ যি প্ৰতিবাদী সমদল, এই সমদল যাতে যাব নোৱাৰে তাৰ বাবে আৰক্ষীৰ ফালৰ পৰা ইয়াত কটকটীয়া নিৰাপত্তা কৰি তোলা হৈছে। আৰু এইদৰেই এতিয়া দেখা পোৱা গৈছে ৰান্ধনি সহায় কৰা হৈ উপস্থিত হৈ তেওঁলোকে প্ৰতিবাদী শ্লোগানে উত্তাল কৰিছে খানাপাৰা পাপৰি। হয়, বিৰোধপল নিশ্চিতভাৱে তেওঁলোকে উল্লেখ কৰিছে তেওঁলোকৰ দাবীসমূহৰ কথা, আৰু দীৰ্ঘদিনে তেওঁলোকে যে চৰকাৰী যিসমূহ পুঁজিয়ে হওক বা তেওঁলোকৰ দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে দীৰ্ঘদিন পিছুৱাই আছে বা তেওঁলোকৰ ক্ষেত্ৰত কোনো গুৰুত্ব নিদিয়াৰ ইতিমধ্যে প্ৰশ্ন উত্থাপন হৈছে। তেওঁলোকৰ সৈতে আৰু কথা পাতিবলৈ চেষ্টা কৰক, যদি আজি এই প্ৰতিবাদী ভাষা চৰকাৰে তেওঁলোকৰ নুবুজায়, যদি প্ৰশাসনে তাতে তেওঁলোকক বাধা প্ৰদান কৰে, যদি আলোচনাত তেওঁলোকক বহিবলৈ নিদিয়া হয়, তেতিয়াহ'লে তেওঁলোকৰ আজি প্ৰতিবাদে জংগী আন্দোলনৰ কাৰ্যসূচী ইতিমধ্যে গ্ৰহণ কৰিব, পৰৱৰ্তী তেওঁলোকৰ পদক্ষেপ কেনেধৰণৰ হ'ব? হয় নিশ্চয়কৈ পাপৰি, মই জনাৰ চেষ্টা কৰিম যে বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ, আজি আপোনালোকে প্ৰতিবাদ কৰিছে, আগতেও কৰিছে, যদি আজি আপোনালোকক আৰক্ষী ইয়াত বাধা দিয়ে, যদি আপোনালোকে যি কাৰ্যসূচী লৈ আহিছে কাহিলিপুৰালৈ যোৱাৰ বা চৰকাৰৰ লগত যদি কোনো আলোচনাৰ সুফল নাপায়, তেতিয়া কি কৰিব আপোনালোকে? আপোনালোকক মই আমি ক'লোৱে, আমাৰ 1,19,000 মানুহ আজিহে আমাক বান্ধি ৰাখিব, আৰুতো আমি কোনদিনা কেতিয়া গৈ বহি থাকিম? আমি মুখ্যমন্ত্ৰী ঘৰলৈ যাম, আমি শিক্ষামন্ত্ৰী ঘৰলৈ যাম, আমি বিত্তমন্ত্ৰী ঘৰলৈ যাম, আৰু আমি মিশন ডাইৰেক্টৰ অফিচ ঘেৰাও কৰিম। আৰু কোনদিনা ঘেৰাও কৰিম আমি এই কথা কাকো ক'ব নোৱাৰিম, কোনদিনা গৈ বহিমগৈ, যদি তাত আমাৰ কিবা হয় তাৰ জগৰীয়া হ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়া। নিশ্চয়কৈ, আৰু এই মুহূৰ্তত মই আন এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ পাপৰি, বেৰিকেড দি আচলতে তেওঁলোকক এইদৰে বাধা দিয়া হৈছে, যাতে বেৰিকেড দি দিছে যাতে তেওঁলোকে ওলাই যাব নোৱাৰে খানাপাৰা যি আচলতে খেলপথাৰ আছে, সেই খেলপথাৰতে যাতে তেওঁলোকক আবদ্ধ কৰি ৰাখিব পাৰে, এনেধৰণৰ এটা আৰক্ষী প্ৰশাসনে ব্যৱস্থা কৰিছে আৰু ইয়াত বেৰিকেড দিয়া হৈছে যাতে কোনোৱে যাতে বাহিৰলৈ ওলাই যাব নোৱাৰে। আৰু যোৱাকালি দিনটোত আমি দেখিছিলোঁ শিক্ষকসকলৰ যি ধৰণৰ এক প্ৰতিবাদ, আৰু এই প্ৰতিবাদে আচলতে সমগ্ৰ ৰাজ্য কঁপাইছিল, শিক্ষাগুৰুসকল ৰাজপথত নামি তেওঁলোকৰ দাবীসমূহ বিচাৰে, দাবী যিসমূহ দাবী আছে তেওঁলোকৰ যিসমূহ প্ৰাপ্য আছে সেই প্ৰাপ্যসমূহ তেওঁলোকে বিচাৰিছিল আৰু প্ৰাপ্যৰ দাবীত কালি দিনটোত প্ৰতিবাদ কৰিছিল। ঠিক একেদৰেই সেই শিক্ষাগুৰুসকলৰ পিছতে আজি দেখা পোৱা গৈছে যে ৰান্ধনি আৰু সহায়িকাসকলেও প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু তেওঁলোকৰো যিসমূহ মৌলিক দাবী আছে, দীৰ্ঘদিনীয়া তেওঁলোকৰ যিসমূহ দাবী আছে, সেই দাবীসমূহৰ তেওঁলোকে সমাধান বিচাৰিছে, আৰু সমাধান বিচাৰি আজি দিনটোত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিবৰ বাবে পুৱাৰ পৰা আহি উপস্থিত হৈছে সেই উজনিৰ পৰা নামনিৰ যিসকল ৰান্ধনি সহায়িকাসকল আছে তেওঁলোকে আহি উপস্থিত হৈছেহি। আৰু এই প্ৰতিবাদী যি কাৰ্যসূচী আছে, এই কাৰ্যসূচীও কিন্তু বাধা দিবলৈ সম্পূৰ্ণৰূপে ইয়াত দেখা পোৱা গৈছে, আৰক্ষী প্ৰশাসন হস্তম হৈ আছে আৰু ইয়াত বেৰিকেড দি তেওঁলোকক বান্ধি ৰখাৰ চেষ্টা কৰা পৰিলক্ষিত হৈছে পাপৰি। হয়, বিৰোধপল আপোনাৰ ওচৰলৈ পুনৰবাৰ আমি আহিম, বিশেষভাৱে আমি ইয়াক খানাপাৰাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ যিহেতু দেখুৱাই আছোঁ। আৰু এইদৰে আজি সহস্ৰাধিক ৰান্ধনি সহায়িকা সন্থাৰ যিসকল কৰ্মীসকল ওলাই আহিছে তেওঁলোকে ক্ৰন্দনৰত অৱস্থাত দেখিবলৈ পোৱা গৈছে, আৱেগিক হৈ পৰিছে। দীৰ্ঘদিনীয়াভাৱে ৰাজ্যৰ 1,19,000 ৰান্ধনিৰ পাৰিশ্ৰমিক বৃদ্ধিৰ যি দাবী উত্থাপন কৰি আছে, সেই দাবীৰ প্ৰতি চৰকাৰৰ যি অমনোযোগিতা, সেই অমনোযোগিতাৰ বাবে আজি এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।